হাগ্রামার রবিরাম বুন্দা মেকুরী কয় বুন্দা মেকুরী, বুন্দা মেকুরী জানে আপনাদেরকে? বুন্দা মেকুরী ক্যারেক্টারটা জানে? বুন্দা মেকুরী এনেকুয়া, হি মানে যি মাকরে পোয়ালি নহোক কিয় মেকুরী পোয়ালি তা কিন্তু কামুরি কামুরি মরাই দিয়ে। শান্তির সূচনা হওয়া বড়ভূমিত অশান্তির বীজ হিচিব খুঁজিছে দুয়োয়ে। দুয়ো নেতাক বিটিআরৰ ইএমৰ তীব্র কটাক্ষৰ আঁৰৰ কাৰণ কি? এখোজ দুখোজকৈ পুনৰবাৰ পুৰণি মিত্ৰ বিজেপিৰ কাষ চপাত সফল হৈছে ৰাজনীতিত চতুৰ বিপিএফ প্ৰধান হাগ্রামা মহিলাৰী। ইউপিপিএলৰ প্ৰবল বাধাকো নেওচি ইতিমধ্যেই বিধানসভাৰ ভিতৰত শাসকীয় পক্ষৰ লগত থকাৰ সুবিধাও আদায় কৰিলে দলটোৱে। কিন্তু এই হাগ্রামা ৰাজক চিৰদিনৰ বাবে অৱসান ঘটোৱাৰ লক্ষ্য স্থিৰ কৰি বিজেপিৰ বুকুচাত উঠি বিটিআৰত প্ৰশাসনিক বাগজৰি হাতত লৈছিল ইউপিপিএলে। অথচ সাম্প্ৰতিক পৰিস্থিতিত দলটোৰ বাবে বিজেপি বিপিএফৰ যুগলবন্দীয়ে সৃষ্টি কৰিছে চৰম অস্বস্তি। তাতে আকৌ প্ৰমোদ বড়ো চৰকাৰক নপুংসক আখ্যাও দিছে হাগ্রামা মহিলাৰীৰ সেনানীয়ে। হিজৰা হিজৰা মানে হিজৰা হিজৰাবিলাকৰে চৰকাৰৰ নিচিনা হৈ আছে, হা? এইটো মানে হিজৰং কা চৰকাৰ হয় ভাই, হা? এইটোতো হৈ আছে, ইয়াত আৰু কি অসুবিধা আছে? কাম কৰি দেখুৱাই দিয়ক, দম আছে তো দেখুৱাই দিয়ক। আপোচ মানে আঁঠু কাঢ়ি লৈ পেলাই চৰকাৰ চলোৱা নীতি প্ৰত্যাহাৰ কৰক, ৰাইজৰ বিচৰা ধৰণে কাম কৰক, তেতিয়া সি ক'ব যে ইয়ে আছে এইটো ফুৰুকৰে চৰকাৰ। এনে প্ৰেক্ষাপটত বিপিএফ ইউপিপিএলৰ মাজত তিক্ততা কিদৰে বাঢ়িছে তাক যেন পুনৰবাৰ প্ৰমাণ কৰিলে বিটিআৰৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰী উৰফে ফেৰেংগাৰ ভাষ্যয়। শালবাৰীৰ আঠাইবাৰীত বাথৌ পূজাৰ কাৰ্যসূচীত অংশ লৈ বিপিএফ প্ৰধান হাগ্রামা মহিলাৰী আৰু বিধায়ক ৰবিৰাম নাৰ্জাৰীৰ সমালোচনাত সৰব হ'ল কাৰ্যবাহী সদস্যজন। বসুমতাৰীৰ দাবী, দুয়োৱে বিটিআৰত 17 বছৰ পূৰ্বৰ পৰিৱেশ ঘূৰাই আনিব বিচাৰিছে। দুয়োকে বুন্দা মেকুৰী আখ্যা দিয়াৰ বিশদ ব্যাখ্যা দি তেওঁ ক'লে, কিয়নো তেওঁলোকে এজন এজন এটা এটা বুন্দা মেকুৰী আছিলে আৰু আজিও তেওঁলোকৰ বুন্দা মেকুৰীৰ কেৰেক্টাৰটো যোৱা নাই কাৰণে তেওঁলোকে আমাৰ সমাজৰ ভিতৰত আকৌ বড়ো অনাবৰ পলিটিকেল সৃষ্টি কৰিব বিচাৰিছে, আকৌ বড়ো মুছলমান মানে ডিফাৰেঞ্চ আনিব বিচাৰিছে, বড়ো বড়োসকলৰ মাজতো ডিফাৰেঞ্চ আনিব বিচাৰিছে। ইয়াতকৈ দুখজনক কথা কি থাকিব পাৰে? ইয়াৰ পাছত বিজেপি বিপিএফৰ ফলাফল জোৰা লাগিলেও ইউপিপিএল আৰু বিপিএফৰ মাজত যে ব্যৱধান অধিক বৃদ্ধি পাব সেয়া নিশ্চিত। শালবাৰীৰ পৰা লৱ কুমাৰ দাসৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।